Hello everyone, bhanita skitchenলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকৰ কাৰণে মাছৰ তেলেৰে বৰ ভাজিৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰিছো ৰেচিপিটো চাই আপোনালোকে ভাল পাব। গতিকে আহক ভিডিঅটো চাই লওঁ। ইয়া মই মাছৰ তেল লৈ লৈছো। এতিয়া এইখিনি মই সৰু সৰুকৈ কাটি লম, তেতিয়া বৰ ভাজিবলৈ সুবিধা হ'ব। এতিয়া এইখিনি মই সৰু সৰুকৈ কাটি লম। ইয়াতে থকা কলাখিনি সাইড কৰি দিব লাগে। এনেদৰে গোটেই মাছৰ তেলখিনি মই সৰু সৰুকৈ কাটি লৈছো। ইয়া মোৰ মাছৰ তেলখিনি কটা হৈ গ'ল। এতিয়া মই পিয়াজ আৰু জলকীয়াখিনি কাটি লম। গোটেই পিয়াজটো মই এনেদৰে কাটি লৈছো। গোটেইখিনি পিয়াজ মোৰ কটা হৈ গ'ল। এতিয়া মই জলকীয়া লৈ লৈছো। এনেকৈ মই পিয়াজ আৰু জলকীয়াখিনি কাটি ললো। এতিয়া এটা পাত্ৰত মই মাছৰ তেলখিনি লৈ লৈছো আৰু এতিয়া মই কাটি থোৱা পিয়াজ আৰু জলকীয়াখিনি ইয়াতে দি দিছো। এতিয়া ইয়াত মই চাউলৰ গুড়ি 3 চামুচ দি দিছো। আপোনালোকে ইয়াত বেচনো ব্যৱহাৰ কৰিব পাৰে। লগতে ইয়াত মই নিমখ দি দিছো। আপোনালোকে নিমখ নিজৰ আন্দাজমতে দি দিব। হালধি দিছো আৰু অকমান জিৰাৰ গুড়ি দি দিছো। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লম। ইয়াত মই 2 চামুচ আটাও ব্যৱহাৰ কৰিম। এয়া মই 2 চামুচ আটাও দি দিছো ইয়াতে। আৰু এতিয়া গোটেইখিনি ভালদৰে আৰু মিক্স কৰি লম। এয়া গোটেইখিনি মিক্স কৰা হৈ গ'ল। এয়া গেছত কেৰাহী বহাই দিছো। লগতে কেৰাহীত তেল দি দিছো। তেলখিনি গৰম হৈছে। এতিয়া ইয়াত এটা এটাকৈ মাছৰ তেলৰ বৰ ভাজিম। অলপ সময় পিছত মই এয়া এটা এটাকৈ ওলটাই দিম। আপোনালোকে যদি মোৰ চেনেল প্ৰথমবাৰৰ বাবে চাইছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। লগতে ওচৰতে থকা বেল আইকনটো টিপি দিব যাতে মই পঠোৱা ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। এতিয়া এইখিনি আৰু এবাৰ ওলটাই দিছো। এইখিনি মোৰ ভজা হৈ গ'ল। এতিয়া এইখিনি মই উঠাই দিম। এনেকৈ গোটেইখিনি বৰ ভাজি মই উঠাই ললো।
এতিয়া বাকি থকাখিনি একেলগে ভাজি ল'ম। মাছৰ তেলৰ বহুতে ৰেচিপি বনাব পাৰি, কিন্তু এইটো ৰেচিপি আমাৰ ঘৰৰ সকলোৱে বেছি পছন্দ কৰে। আপোনালোকে যদি আগতে এনেদৰে বনোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় বনাই খাব। আপোনাৰ লগতে ঘৰৰ সকলোৱে পছন্দ কৰিব এই ৰেচিপিটো। এনেদৰে মই থলুৱা ব্যঞ্জনৰ ৰেচিপি বনাই থাকোঁ। আপোনালোকে যদি চোৱা নাই তেনেহ'লে মোৰ ৰেচিপিকেইটা চাব। এনেদৰে এইখিনিও মই গোটেইখিনি ওলটাই দিছোঁ। এইখিনিও মোৰ ভজা হৈ গ'ল। এতিয়া গোটেইখিনি মই উঠাই দিছোঁ। এনেদৰে মাছৰ তেলৰ বৰ ভাজি বনাবলৈ অতিকে সহজ হয় আৰু খাবলৈ সঁচাকৈ বিৰাট টেষ্টি হয়। আপোনালোকে যদি বনাই খোৱা নাই এবাৰ বনাই খাই চাব, আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো কেনে পালে মোক কমেণ্ট কৰি জনাব। গতিকে আজিলৈ আহিছোঁ।